Hey, welcome back to my YouTube channel. আৰু আজি এটা আহিছো নতুন ভিডিঅ লৈ আজি ব্লগটো আৰম্ভ কৰিছো এখন ৰাবাৰ বাগানৰ পৰা আজি দেখুৱাম কেনেকে ৰাবাৰ বাগানত ৰাবাৰ উলিওৱা হয় কেনেকে কৰা হয় সেইখিনি দেখুৱাম চাই থাকিব ব্লগটো হেখলৈকে এইবিলাক একেবাৰে সেই তাৰলৈকে দেখিছেনে এই গোটেইবিলাক হৈছে ৰাবাৰ ৰাবাৰৰ গছ আৰু এনেকৈ ৰাবাৰবিলাক কালেক্ট কৰা হয় এইফালে দি আহি এনেকৈ কাটি থৈছে কাটাখিনি এইফালে দি আহি ইয়াত পৰি তাৰপাছত এইটোত পৰে আৰু ইয়াৰ পৰা লৈ যায় তাত শুকুৱাই শুকুৱাই পেলাই আকৌ দেখুৱাম পাছৰখিনি এতিয়া ইয়াত এনেকৈ চবতে এনেকৈ এটা এটা কুটুৰা বান্ধি থৈছে তাতে ৰাবাৰখিনি কালেক্ট হয় এতিয়া আমি গৈ আছোঁ এই ৰাবাৰখিনি ইয়াৰ পৰা কালেক্ট কৰি নি পেলাই ক'ত থয় আৰু কেনেকৈ কৰে বহুতে হয়তো জানিব পাৰে তথাপিতো যিখিনি নাজানে যিখিনি মানুহে চাই থকা মানুহখিনি নাজানে তেওঁলোকক দেখাইছোঁ বহুত ডাঙৰ এৰিয়া আৰু এইফালে এখন পাহাৰ বহুত ধুনীয়া পৰিৱেশ মাটিখিনি ইমান বালিয়া সেইকাৰণে ফুলচুলবিলাক বহুত ধুনীয়া এই ফ্ৰেমকেইটাত তাৰ পৰা আনি পেলাই এই ফ্ৰেমকেইটাত দিয়ে তাৰপিছত ডাঠ কৰে ডাঠ কৰি এই মেচিনটোত কাটে কাটি পেলাই ওলাই আৰু ইয়াৰ পাছত ইয়াত ভাপ দিয়ে জুই জ্বলাই পেলাই সেনেকৈ ওলমাই ওলমাই এনেকৈ ওলমাই ইয়াত ভাপ দিয়ে আৰু তাৰপাছত ৰ'দত শুকুৱাই আৰু ৰ'দত শুকোৱাৰ পাছতে যিমান ৰাবাৰৰ যিমান কাম আছে সেইখিনি কৰা হয় ৰ'দত শুকোৱাখিনি শুকুৱাই থৈছে দেখুৱাইছোঁ এইবিলাক এনেকৈ ৰ'দত শুকুওৱা হয় আৰু তাৰপাছত ৰাবাৰৰ কিবা বস্তু দেখিলে আমি ভাবোঁনে বাৰু ইমান যে দীঘলীয়া এটা প্ৰচেছ গছজোপাৰ পৰা সেইখিনি আঠা ল'ব লৈ পেলাই আকৌ তাত গোটা মৰাব তাৰপিছত আকৌ সেইখিনি মেচিনত কাটিব শুকুৱাব পুৰিব ইমানখিনি পাছত ৰিজাল্ট ওলাইগৈ সেয়া আজি আমি আহিছোঁ মেৰাপানীৰ পৰা অলপ দূৰ সৰু পানী গোলাঘাটৰ পৰা প্ৰায় কিমান কিলোমিটাৰ হ'ব 25 কিলোমিটাৰমান হ'ব গোলাঘাটৰ পৰা তাত সৰুপানী বুলি এডোখৰ জেগা আছে আৰু তাত তালৈকে আহিছোঁ এতিয়া আহিছোঁ আমৰ বাৰীলৈ আৰু আম পাৰি আছোঁ তেওঁ কেনেকুৱা দেখুৱাই দিয়া এবাৰ সুবিধা হৈ গৈছে একদম এনেকৈ ভৰাই দিলে পানী দিলেই হৈ যায় খুব আছে এইখন বাৰী ইয়াতে কৰে মুগ
মুগা পলু খেতি এতিয়া নাই, সেইবিলাক গছ এতিয়া নাইকিয়া হৈ আছে। আকৌ থকাই দিন আহিম, এতিয়া আকৌ দেখোঁ কিমান ধুনীয়া গোটেইখন সেউজীয়া সেউজীয়া, কিবা মানে একো নাথাকিলেও কিবা সেই গছ গছনিবিলাকৰ মাজত থাকিয়েই কিবা এটা বহুত ভাল লাগে। এইফালে এখন পাহাৰ আছে, ধৰিব পাৰিছেনে নাই নাজানো, কিন্তু বহুত ডাঙৰ পাহাৰ এখন আছে এইফালে। এইটো বোলে নাগা নেশ্যনেল হাইৱে বনিবলৈ গৈ আছে নাগালেণ্ডৰ। এতিয়া ফুৰি কৰি আহিলোঁ, আহি কৰি এতিয়া আবেলি হ'ল আৰু এটা মোৰ বাবে এটা নতুন অভিজ্ঞতা হ'বলৈ গৈ আছে। কাৰণ কালি ৰাতি মোক ফোন কৰিলে দাদা এজনে যে এনেকৈ তুমি কিবাকিবি ঘৰৰ পৰা কৰি আছা, সেইখিনি আমি অকণমান দেখাবলৈ খুজিছোঁ, আৰু তাৰপিছত ময়ো মাতিলোঁ। তাৰপিছত এতিয়া আহিছে, পোৱাহি নাই, আহি পাবহি। তাকে মোৰ যিখিনি কাম আজি সেইখিনি, আৰু মোৰ চেনেলটোত থকা মানুহখিনি আৰু মোৰ কণ্টেক্টত থকা মানুহখিনি বাহিৰেও আৰু অলপমান মানুহে আজি জানিবলৈ পাব। নাজানো কিমানখিনি মই ভালকৈ ক'ব পাৰিম, কাৰণ ইমান কথা কোৱাৰ অভ্যাস নাই। তাকে চাওঁ কি হয়, আপোনালোককো দেখুৱাম, চাই থাকোঁ। এতিয়া ইণ্টাৰভিউ দিয়া হৈ গ'ল আৰু বেছিকৈ ভিডিঅ' কৰিবলৈ নহ'লে, কাৰণ মই তাত বিজি আছিলোঁ আৰু মাক কৈছিলোঁ, মায়ে ইমান ভাল, কাৰণ মায়েও কিবাকিবি কামত লাগি আছিলে, সেইকাৰণে ইমান ভালকৈ নহ'ল। যি হ'ল তাৰে অকণমান মই কৰি থৈছোঁ, তাকে আপোনালোকক দেখুৱাম। আৰু আজিৰ ব্লগটো ইমানতে সামৰণি মাৰিছোঁ। যদি চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব। আৰু ইণ্টাৰভিউ মই যাক দিলোঁ তেওঁলোকৰ মই নামটো এতিয়া ক'ব নোৱাৰোঁ, কাৰণ তেওঁলোকৰ যেতিয়া নিউজটো ওলাব তেতিয়াহে মই ক'ব পাৰিম, সেইকাৰণে আপোনালোকক কোৱা নাই। যেতিয়া আহিব মই ডেছক্ৰিপশ্যন বক্সত দি দিম, যদি কোনোবাই চাব বিচাৰে চাব পাৰিব, মোৰ চেনেলটো চাই থাকিব। আৰু যদি কোনোবাই ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি যাব। থেংক ইউ।